मोर प्रेगनेंसी সময়ত সানডে মই বহুত ভালকে খাইছো গোটে সপ্তাহটো কাম কৰি মই সানডে মই অকলে থাকিছিলো তো টাইমও পাইছো বজাৰ সজাৰ কৰি আনি এনেকে ভালকে বনাই মেলি খাইছো তো তাৰে ভিতৰত মই মাছটো বেছিকে খাইছো কাৰণ মাছৰ মাথাত ওমেগা 3 ফেটি এসিড থাকে সঁচাকে থাকে তো মাহতে কৈছিলে যে মোৰ আইতাহতে বোলে মই গাছ থাকোতে মাছৰ মাথা বহুত বেছি খুৱাইছিল তো মই সেই কাৰণে মাছৰ মাথা বেছি খাইছো তো কেনেকে বনাইছো জাস্ট মই কি কৰিছো কেইটামান মাছৰ মাথা মই পিয়াজৰ লগত বনাইছো আৰু কিছুমান মই হেতু সময়ত কি কয় পানী লাওটো বেছিকে পাইছিলে তো হেতু পানী লাও মই সৰু সৰুকে কাটি তাৰ পিছত হেনেকে বনাইছো তাৰ পিছত হি লাই শাক পাইছো তো পানী লাওৰ বাকলিটো মই পেলাই দিয়া নাই এনেকে মই ভাজি লৈছো সৰু সৰুকে কাটি তাতে অকমান লাই শাক কেইটামান দি দিছো তাৰ পিছত ধুনিয়া এক বহুত টেষ্টি হয় এনেকে বনাই খালেও ভাল লাগে এইটো বনাইছো এইটোহে কি হয় লাওৰ বাকলিটো পানী লাওৰ বাকলিটো আৰু লাই শাক কেইটামান তাৰ পিছত আপুনি অকমান কেইটামান থাকিছে অলপ মানে কি কৰিছো মাছ ফ্ৰাই কৰিছো এনেকে তাত কেইটামান লাও সৰু সৰুকে পানী লাও সৰু সৰুকে কাটি দিছো কাটি তাৰ পিছত ধুনিয়া এইটো ভালকে সবজি হৈ গৈছে এনেকে সবজি এটা বনাইছো তাৰ পিছত এনেকে সবজি কেইটামান ধনিয়া পাতো দি দিছো মিক্স কৰি তো এনেকে বইল হ'বলৈ দিছো ঢাকন মাৰি ধনিয়া পাতো দি দিছো অলপ ধুনিয়াকে দেখাটো ধুনিয়া লাগে আৰু প্ৰেগনেন্সি সময়ত বেছি মছলাও খাব মন নাযায় মছলা খালে গ্যাস হৈ যায় তো এনেকে ভালকে বনাই লৈছো তাৰ পিছত মই এইকেইটা কি কৰিছো বৰা চাউলৰ লগত খাইছো বৰা চাউল মাছ ফ্ৰাই পানী লাওৰ বাকলি ফ্ৰাই এটা গাজৰ অকমান আচাৰ তাৰ পিছত মাছৰ মাথা ধনিয়াৰ লগত তাৰ পিছত আৰু এইটো লাওৰ লগত এনেকে বনাই বহুত ধুনিয়াকে অকলে অকলে খাইছো